প্রথমে মই সৃষ্টিকর্তা ঈশ্বরক ধন্যবাদ জানাইছো আৰু লগতে মহান গুৰুজনা আৰু গুৰুমালৈ ধন্যবাদ জানাইছো। মোৰ নাম সুলচি দেমাৰা, আমি গাৰো কাষ্টৰ মানুহ হয়। মেঘালয়ৰ পৰা এই মোবাইলৰ যোগেদি এই সাক্ষ্যটো দিব ওলাইছো। কথাবোৰ কোৱাৰ লগত ভুল হ'ব পাৰে, তাৰ কাৰণে মাফ কৰি দিব অনুৰোধ জনাইছো। আমি 2023 চনত এই পবিত্ৰ গৃহলৈ গৈছিলোঁ আৰু ঈশ্বৰৰ আশীৰ্বাদত গুৰুপিতাকো আমি লগ পাইছিলোঁ। বহুত ঈশ্বৰৰ আশীৰ্বাদ পাইছোঁ। 1 নম্বৰ সাক্ষ্যটো হ'ল, মোৰ মানুহজন এই পবিত্ৰ গৃহলৈ যোৱাৰ পিছত মন সলনি হৈছে আৰু ঈশ্বৰক ধন্যবাদ দিছোঁ। আৰু তেল পানী ব্যৱহাৰ কৰাৰ লগত বেমাৰ আজাৰ বহুতখিনি সুস্থ হৈ যায় আছে, আৰু যাতে সুস্থ হৈ থাকক ঈশ্বৰে আশীৰ্বাদ দিয়ক, তাৰ কাৰণে ঈশ্বৰক ধন্যবাদ দিছোঁ। 2 নম্বৰ সাক্ষ্যটো হ'ল, ই মোৰ মা হয় পিছলত, তাৰ সাক্ষ্যটো মই দিব লাগিছোঁ। সি কথাবোৰ ক'ব নাজানে। সি যিদিনাখন গুৰুপিতাৰ পোহৰটো আনিছিলে ঘৰত, এই পোহৰটো অনা দিনাখনে ৰাতি 11টা বজাত জুলাই মাহত আছিলে, জুলাই 19 তাৰিখ আছিলে, ৰাতি 11টা বজাত পোহৰটো এইখিনি জেগাতে ওলাইছিলে। এইখিনি জেগাত ওলাইছে বুলি কৈছে 10 মিনিটমান বুলি আছিলে পোহৰটো, তাৰপিছত পোহৰটো 10 মিনিট পিছত নমি গ'ল। এই সাক্ষ্যটো দিবলৈ আমি বহুত দেৰি কৰিছোঁ, তাৰ কাৰণে মই ঈশ্বৰৰ ক্ষমা বিচাৰিছোঁ। আৰু এটা সাক্ষ্য হ'ল, গৰু বেমাৰ হৈছিলে, গৰু বেমাৰটো তেল পানী দিয়াতে সুস্থ হৈছিলে, কিন্তু কিবা ভুল অপৰাধ হৈছে নাজানো এই গৰুটো মৰি গ'ল, তাৰ কাৰণে ঈশ্বৰে যাতে ক্ষমা কৰি দিয়ক কিবা ভুল অপৰাধ হৈছে যদি। ইয়ে মোৰ সাক্ষ্য। প্ৰেছ দালত ঈশ্বৰৰ প্ৰশংসা হওক। সৰ্বপ্ৰথমে মই সৃষ্টিকৰ্তা ঈশ্বৰক ধন্যবাদ জনাইছোঁ আৰু লগতে মহান গুৰুজনা আৰু গুৰুমালৈ অশেষ ধন্যবাদ জনাইছোঁ। মই এই সাক্ষ্যটো বাইদেউ যোগেদি দিব ওলাইছোঁ। এই মোৰ বাইদেউ হয়, সি কথাবোৰ ক'ব নাজানে, তাৰ কাৰণে মই তাৰ হৈ এই সাক্ষ্যটো দিব ওলাইছোঁ। আমি পবিত্ৰ এই পবিত্ৰ গৃহলৈ গৈছিলোঁ 2023 চনত এপ্ৰিল 9 তাৰিখত গৈছিলোঁ। তাতে বহুত ঈশ্বৰৰ আশীৰ্বাদ পাইছে বুলি কৈছে। বাইদেউৰ ভৰিৰ বিষ আৰু পৰিঠালাত বিষ আছিলে আৰু হাতত বহুত দুখ পাই আছিল, বহুত দিনৰ পৰা বিষাই আছিল বুলি কৈছে। বুঢ়া আঙুলিটো সেইটো তেল পানী লগাই পেলাই ভাল পাইছোঁ, সুস্থ হৈছে, তাৰ কাৰণে ঈশ্বৰক ধন্যবাদ দিছোঁ। তাৰপিছত আমাৰ ভিনীজন আছিলে, তাৰ ভৰি হাত পেৰালাইজ হৈ আছিলে, পেৰালাইজটো ভাল সুস্থ হোৱা নাই, তথাপিও তাৰ জানা শক্তিটো বহুত আগবাঢ়ি আহিছে, তাৰ কাৰণে ঈশ্বৰক ধন্যবাদ জনাইছোঁ। তাৰপিছত বাইদেউৰ গেষ্ট্ৰিক বেমাৰ আছিল বুলি কৈছে, গেষ্ট্ৰিক বেমাৰো বহুতখিনি সুস্থ হৈছে বুলি কৈছে, তাৰ কাৰণে ঈশ্বৰক ধন্যবাদ দিছোঁ। সেয়ে মোৰ সাক্ষ্য প্ৰেছ দালত।